গোসাঁই মানুহ ওৱান টু মাতিবা দেই, মাতিবা দেই, ওৱান ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন, টেন কোৱা, টেন মহ নাই, টেন কোৱা, ইলেভেন টুৱেলভ থাৰ্টিন থাৰ্টিন ফ'ৰ্টিন ফ'ৰ্টিন ফিফটিন ফিফটিন ছিক্সটিন ছিক্সটিন ছেভেণ্টিন ছেভেণ্টিন এইটিন এইটিন নাইনটিন নাইনটিন টুৱেণ্টি, নোমা টুৱেণ্টি, টুৱেণ্টি কোৱা, টুৱেণ্টি, টুৱেণ্টি ওৱান টুৱেণ্টি ওৱান টুৱেণ্টি টু টু টুৱেণ্টি থ্ৰী টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ টুৱেণ্টি ফাইভ টুৱেণ্টি ছিক্স টুৱেণ্টি ছিক্স টুৱেণ্টি ছেভেন টুৱেণ্টি ছেভেন টুৱেণ্টি এইট টুৱেণ্টি এইট টুৱেণ্টি নাইন টুৱেণ্টি নাইন থাৰ্টি, থাৰ্টি কোৱা, থাৰ্টি, ধুনু ধুনুকে মাতিছে ন, আমাৰ গোসাঁনী ওৱানটো মাতিব পাৰে ন, ওৱানটো মাতিব পাৰে ন, আকৌ মাতা, থাৰ্টি ওৱান থাৰ্টি ওৱান থাৰ্টি টু থাৰ্টি টু থাৰ্টি থ্ৰী থাৰ্টি থ্ৰী থাৰ্টি ফ'ৰ থাৰ্টি ফ'ৰ থাৰ্টি ফাইভ থাৰ্টি ফাইভ থাৰ্টি ছিক্স থাৰ্টি ছিক্স থাৰ্টি ছেভেন থাৰ্টি ছেভেন ছেভেন থাৰ্টি এইট, মহ নাই, থাৰ্টি এইট, এইজনী কোন চোৱাচোন, থাৰ্টি এইট কোৱা, থাৰ্টি এইট থাৰ্টি নাইন থাৰ্টি নাইন ফ'ৰ্টি, মাই মাই মা, এজনী কোন, মাই মা, আৰু এজনী কোন, এজনী এজনী কোন, গোসাঁনী, তোমাৰ নামটো কি, ভালকে কোৱা, ডাঙৰকে কোৱা, নামটো কি, নম্ৰতা দেৱী, নম্ৰতা দেৱী, নম্ৰতা দেৱী, হয়নে নহয়, হয়, তাৰপিছত আৰু নামাতা, ওৱানটো আৰু নামাতা, ফ'ৰ্টি ওৱান ওৱান ফ'ৰ্টি টু ফ'ৰ্টি টু ফ'ৰ্টি থ্ৰী ফ'ৰ্টি থ্ৰী ফ'ৰ্টি ফাইভ ফ'ৰ্টি ফ'ৰ ফ'ৰ্টি ফ'ৰ ফ'ৰ্টি ফাইভ ফ'ৰ্টি ফাইভ ফ'ৰ্টি ছিক্স ফ'ৰ্টি ছিক্স ফ'ৰ্টি ছেভেন ফ'ৰ্টি ছেভেন কোৱা, গোসাঁই মানুহ ফ'ৰ্টি ছেভেন ফ'ৰ্টি ছেভেন ফ'ৰ্টি এইট ফ'ৰ্টি এইট ফ'ৰ্টি নাইন, ৰ'বা এই আছাচোন, ফ'ৰ্টি নাইন ফ'ৰ্টি নাইন ফিফটি কোৱা, ফিফটি, টোপনি ধৰিছে নেকি,